সন্ধিয়া প্রয়াস ওয়েলফেয়ার সোসাইটি আর বৃহত্ত রঙিয়াবাসী রাইজর হয়ে আমি এই বিহুখান মুকলি বিহুখান আমি ইয়াত পাতিছো। ইয়াত সবে সঁহারি দিছে আর আমি অল্প ব্যতিক্রমী হিসেবে এই বিহুখান আমি মঞ্চত নাপাতি আমি পুরনি ঐতিহাসিক যিবিলাক আমাৰ পৰম্পৰা সেইমতে আমি গছৰ তলত আহত গছৰ তলত আমি এইবাৰ বিহুখন আমি উদযাপন কৰিছোঁ। আৰু ইয়াত আমি বহুত আমাৰ বাৰী ৰহণীয়া সাংস্কৃতিক দলবিলাকক আমি মাতিছোঁ, তেওঁবিলাকে ইয়াত সুন্দৰকৈ প্ৰদৰ্শন কৰিছে আৰু কৰিব আৰু বহুত আমাৰ আছে, খুব সুন্দৰ সঁহাৰি পাইছোঁ আমি প্ৰতি বছৰে কৰি হয়। আমি এইবাৰ আমাৰ প্ৰথম সন্ধিয়া প্ৰয়াস ৱেলফেয়াৰ চ'চাইটিৰ অসম বাৰ্ষিক প্রথমবার হিসাবে আমি আজি এই বিহুখন আমি উদযাপন করছি।